নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক এই ভিডিঅ'টোত চতুৰ্থ শ্ৰেণীৰ পাঠ নং 5 পূৰণ এই অংকখিনি আলোচনা কৰিম। পূৰণ হ'ল যোগৰ বিপৰীত প্ৰক্ৰিয়া। যোগ কৰা যিটো ধাৰণা, মানে আমি ধৰা এটা থালত এখন থালত কি আছিলে, এখন থাল ধৰা, এখন থাল ইয়াতে ধৰা দুটাকৈ আলু আছে ধৰা। এইখন থাল বুলি ধৰিছোঁ দেই, আমি গোলকৈ লিখিছোঁ, এইটো আলু বুলি ধৰিছোঁ। ঠিক তেনেকৈ আৰু এখন থাল, ইয়াতো এনেকৈ দুটা আলু আছে। আৰু এখন থাল, ইয়াতো দুটা আলু আছে। তিনিখন থাল। এই তিনিখন থালৰ এতিয়া ইয়াতো দুটা আছে, ইয়াতো দুটা আছে, ইয়াতো দুটা আছে না। এতিয়া আমাক যদি কয় যে প্ৰত্যেকখন থালত দুটাকৈ আলু থাকিলে তিনিখন থালত কিমানটা আলু থাকিব? এতিয়া আমি তিনিখন থালত আলুৰ সংখ্যাটো আমি দেখিছোঁ কেইটা, ইয়াত দুটা, ইয়াত দুটা, ইয়াত দুটা, মুঠ কিমান হ'ল? ইয়াত যোগ কৰি থোৱাচোন বাৰু, ইয়াত যোগ কিমান? 1 2 3 4 5 6, কেইটা? 6টা। কেইটা? 6টা। কেইটা পালোঁ? 6টা। এতিয়া যে মই কৈছিলোঁ পূৰণ যোগৰ বিপৰীত প্ৰক্ৰিয়া, আমি যোগ কৰি পেলাই কৰিব পাৰোঁ, আৰু নহ'লে বা আমি কেনেকৈ কৰিব পাৰোঁ? 2 কেইটা আছে? প্ৰত্যেকখনতে কেইটাকৈ আছে? দুটাকৈ। থালি কেইখন? 3খন। পূৰণ 3, এইটো সমান 3 2 6। বস্তুটো বুজিছে ন তোমালোকে? মানে সম পৰিমাণৰ বস্তু থাকিলে আৰু কিমানখনৰ বা কিমানটা পৰিমাণৰ উলিয়াব দিয়ে, কিমানটাকে আছে আৰু কিমানটা উলিয়াব দিছে। কিমানটাকে আছে? দুটাকে। কিমানটা উলিয়াব দিছে? 3টা। গতিকে সেই 2টা আৰু 3টা পূৰণ কৰি দিলে যিটো পূৰণফল পাম সেইটো হ'ব উত্তৰ। 3 2 6, 6টা। ঠিক তেনেকৈ তোমাক যদি কয় যে এটা বাল্টিত এটা পাচিত ধৰিলোঁ, এটা পাচিত যদি বোলে 10টাকৈ কি থাকে, পাচি এটা ন, এটা পাচিত 10টাকৈ ধৰা কল আছে যেনিবা, 10টাকৈ কল তোমাক উলিয়াব দিছে। এটা পাচিত 10টাকৈ কল আছে, তোমাক কৈছে 10টা পাচিত কিমানটা থাকিব? কেইটা পাচিত? 10টা পাচিত। এতিয়া এটা পাচিৰ পৰিমাণটো উলিয়াব কৈছে আৰু 10টা পাচিত কিমান থাকিব উলিয়াব কৈছে। গতিকে সেই কথা, কিমানটা কল আছে পাচিটোত? 10টা। এইটো ইংৰাজীত লিখিব লাগিছিল, 10টা ন। আৰু কিমানটা পাচিৰ সংখ্যা? 10 সমান কিমান হ'ল? 100টা। নহয় জানো? আকৌ যদি যোগ কৰি কৰি লিখোঁ তেতিয়াহ'লে আমি কি লিখিম? এটা পাচিত 10টা ন, 10 এটা পাচি, আকৌ আৰু এটা 10, আকৌ এটা পাচি ন, এটা পাচি, আকৌ 10, এটা পাচি, আকৌ 10, এটা পাচি, আকৌ 10, এটা পাচি। কেইটা হ'ল? 1 2 3 4 5টা পাচি হ'ল ন। এতিয়া আকৌ 10, এটা পাচি, আকৌ 10, এটা পাচি, আকৌ 10, এটা পাচি, আকৌ 10, এটা পাচি। এতিয়া কেইটা হ'ল? 1 2 3 4 5 6 7 8 9, আৰু এটা দিলে 10টা পাচি হ'ল। 10টা পাচি হ'ল। এতিয়া চোৱাচোন যোগ কৰা কেইটা হ'ব?
শূন্য নামি আহিলে তাৰপিছত এককেইটা যোগ কৰা 1 2 3 4 5 6 7 8 9 10 100 হ'ল নে 100টা কল গম পাইছা মানে যোগৰ বিপৰীত প্ৰক্ৰিয়াটোৱে হ'ল পূৰণ এটোকে এতিয়া আমি কি ইমান বা এনেকৈ যোগ কৰি থকা প্ৰয়োজন কি আছে নহয় জানো প্ৰত্যেকটো থকা পৰিমাণটোৰ লগত কিমানটা উলিয়াব দিছে প্ৰত্যেকটো পাছত কিমান আছিল 10 টাকে আকৌ কেইটা পাছি দিছে 10টা পাছে গতিকে আমি পূৰণ কৰিলো 100 এয়া 100 হৈ গ'ল শৰ্ট নহয় জানো খালি আমি এই অংকখিনি কৰিব যাওঁতে আমি পূৰণৰ নেওতাখিনি মনত ৰাখিব লাগিব পূৰণৰ নেওতা যে মনত নৰখোৱা বা মনত নাথাকে তেতিয়াহ'লে কি হ'ব আমাৰ এই অংকখিনি কৰাত অসুবিধা হ'ব ইয়াতে পেজ নম্বৰ 61 তাতে আছিলে নেওতা মনত পেলাই পূৰণ কৰা নহয় জানো নেওতা মনত পেলাই পূৰণ কৰিব বিচাৰে এতিয়া নেওতা তোমালোকে মনত পেলোৱা 5 নম্বৰ ভাগটো বা 9 নম্বৰ ভাগটো 5 পূৰণ 9 মানে 5ৰ লগত 9 পূৰণ বা 9ৰ লগত 5ৰ পূৰণ গতিকে আমি 5 ভাগৰ নেওতা বা 9 ভাগৰ নেওতা যিকোনো এখন জানিলে আমি উত্তৰটো উলিয়াব পাৰিম এটা 5 পূৰণ 9 মানে হ'ল 5 9 বাৰ যোগ বা 9 5 বাৰ যোগ হয়তো এতিয়া আমি যোগৰ কথালৈ নাহোঁগৈ আমি খালি পূৰণ কৰিম ন 5 9 গুণ কিমান আমি লিখি দিলে ইয়াতে হৈ গ'ল গতিকে তোমালোকে 5 ভাগৰ নেওতাখন মুখস্থ মাতি এই অংকখিনি কৰিবা এতিয়াবা মই কৈ দিছোঁ 5 9 গুণ 45 কিমান 45 আকৌ এবাগে 9 9 গুণ 81 8 1 81 তাৰপিছত 7 8 গুণ 56 56 10 6 গুণ 60 এটা হ'ল উত্তৰ এতিয়া পৃষ্ঠা নম্বৰ 62 এই 62ত এখন চাৰ্ট দিয়া আছে পূৰণ কৰি খালী বাকচবোৰ পূৰ কৰা সেয়া চোৱাচোন এটা এনেকৈ গোল আছে তাৰ পৰা এনেকৈ আঁচ দিয়া আছে ন প্ৰত্যেকটোত মানে এই গোলটোৰ পৰা বাহু ওলাই গৈছে ন ঠাল বা ঠেঙুলি ওলাই গৈছে এটা চোৱাচোন ইয়াতে এইফাললৈ যোৱাটো চোৱা 8 পূৰণ 7 ন 8 পূৰণ 7 গতিকে 8ৰ লগত 7 পূৰণ কৰি যিমান হয় ইয়াত পাতিবা এইটো এতিয়া 8 7 গুণ কিমান 56 এইটো 56 অথনি সিফালে কৈছিলোঁ যে 56 সেইটো গ'ল আকৌ এইটো চোৱা কিমান হ'ল 3 6 গুণ 18 18 তাৰপিছত আকৌ এইটো চুকৰটো চোৱা কিমান 2 পূৰণ 5 কিমান হ'ল 2 5 গুণ 10 10 আকৌ এইটো চোৱা 7 4 গুণ 28 এইটো তাৰপিছত এইটো চোৱা 3 4 গুণ কিমান 12 আকৌ এইটো চোৱা এইটো কিমান 6 আৰু 8 6 8 গুণ কিমান হ'ল 48 তাৰপিছত 5 9 গুণ 45 এইটো দিয়া হৈ আছে ন তাৰপিছত 9 2 গুণ 18 এইটো 18 এনেকৈ চাৰ্টখন তোমালোকে পূৰ কৰিবা ইয়াতে এতিয়া সমাধান কৰা এটা পাচিত 12টা আম আছে তেনেকুৱা 4টা পাচিত কেইটা আম থাকিব এতিয়া কি কৈছে এটা পাচিত আছে 12টা 4টা পাচিত হয়নে আমি যোগ কৰি কৰিব পাৰোঁ ন যোগৰ বিপৰীত প্ৰক্ৰিয়া বুলি কৈছিলোঁ পূৰণটো ন আমি যোগলৈ নাযাওঁগৈ তেওঁ মই বুজাবৰ কাৰণে দেখাইছোঁ চোৱা এটা পাচিত কিমান আছে 12টা 12 এটা পাচি গ'ল আৰু পিছৰ পাচিটোতো 12 4টা পাচি কৈছে না তাৰপিছতো 12 তাৰপিছতো 12 এটা যোগ কৰা কিমান হ'ল 2 2 4 4 2 6 6 2 8 তাৰপিছত 4 48 ন কিমান 48 এতিয়া আমাৰ কি আছিলে
এটা পাচিত কিমান আছিলে আমাৰ 12টা ন কিমান আছিলে 12টা আমি পূৰণ কৰিম এতিয়া 12টা পাচিৰ সংখ্যা কিমান আছে 4 এ 4 তে পূৰণ কৰা তে পূৰণৰ নিয়মটো মনত ৰখা মই কৈ গৈছো শুনা ভালকে প্ৰথমতে কি কৰিম এককৰ ঘৰটোক তাৰ পিছতে দশকৰ ঘৰটোক পূৰণ কৰিম এটা প্ৰথম আমি এককৰ ঘৰটোক মানে 4 আমি প্ৰথম 2 এয়া মই দেখাই দিছো 4 2 এইটো আমি কোণীয়া চিন দেখাই দিছো এটা 4 দুগুণ কিমান 8 আৰু পাতিম এই 4 তলত 4 দুগুণ 8 তাৰ পিছতে 4 এবাৰ দশকৰ ঘৰক এককৰ ঘৰক দশকৰ ঘৰক তাৰ পিছত শতকৰ ঘৰ থাকিলে এনেকৈ পূৰণ কৰি আমি গৈ থাকিম গতিকে 4 দুগুণ 8 তাৰ পিছত 4 গুণ 4 হেতু পাতিম কিমান কাল তলত এইটো একৰ তলত 4 গুণ 4 এই 48টা 48 হলনে এটা 4টা পাচিত কিমানটা আম থাকিব 48টা আম থাকিব হয়নে ঠিক তেনেকুৱা ধৰণৰ মই আৰু এটা ইয়াতে নথকা মই অংক এটা কৈ দিবলৈ যত্ন কৰিছো চোৱা ধৰা ইয়াত আছে ধৰা 22 যেনিবা 22 পূৰণ 6 এটা কৈছো যেনিবা এতিয়া 6 প্ৰথমতে 2 তাৰ পিছত আকৌ এটো 2 না 6 দুগুণ 12 এটো 12 12 2 কলিব 1 কলি থাকিলে দেই 12 হৈছিল চোৱা আমি এককৰ ঘৰটো পাতিম দশকৰ ঘৰটো ৰৈ যাব দশকৰ ঘৰ মানে 10 টো ৰৈ যাব আমি কি কৰিম দশকৰ ঘৰটো ৰৈ যাব গতিকে আমি কি পাতিলো 1 2 পাতিলো 1 টো ৰৈ গ'ল আকৌ 6 দুগুণ 12 12 কলা একটো দি 13 13 হলে 3 টো 2 তলত 1 টো আগলৈ গুচি যাব 1 10 3 13 তে উত্তৰটো হৈ গ'ল কিমান 132 উত্তৰটো কিমান 132 আমি এই ধৰণে পূৰণ অংকখিনি কৰিব লাগিব পিছৰ অংকখিনি মই আন এটা ভিডিঅ'ত তোমালোকলৈ লৈ আহিম গতিকে যদি এই ভিডিঅ'টো চাই ভাল পালা তেতিয়াহ'লে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা নতুনকৈ যদি চেনেলটোত আহিছা তেতিয়াহ'লে সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ